প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে তিয়হৰ সৈতে ৰন্ধা মাছৰ আঞ্জাৰ ৰেচিপি এটা লৈ আহিছোঁ। গৰমত এই টেঙা আঞ্জাখন খাবলৈ খুবেই ধুনীয়া হয়। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। এয়া মই কেইপিছমান মাছ ভালদৰে ধুই লৈছোঁ। ইয়াতে এতিয়া জোখমতে হালধি আৰু নিমখ দি ভালদৰে সানি লৈছোঁ। এতিয়া তিয়হৰ বাকলিখিনি ভালদৰে গুচাই ল'ম। যেহেতু তিয়হখিনি সোনকালে গলি যায় সেইকাৰণে আনবিলাক আঞ্জা বনাওঁতে যেনেকৈ আমি কোমোৰা বা জাতিলাও দিওঁ তাতকৈ অকণমান তিয়হৰ পৰিমাণটো বেছিকৈ দিব লাগে। এয়া দেখিছে মই এটা লৈছোঁ আৰু এটুকুৰা লৈ লৈছোঁ আৰু বাকলিখিনি ভালদৰে এনেকৈ গুচাই ল'ব। এয়া মোৰ তিয়হৰ বাকলিখিনি ভালদৰে গুচাই লোৱা হৈ গ'ল। এতিয়া এনেধৰণৰ এখন চালাড বনোৱা ৰুকনি লৈছোঁ আৰু ৰুকনিখনত ভিডিঅ'ত দেখুৱাৰ দৰে এইদৰে পিচি ল'ব। আৰু দেখিছে পিছোতে মই এনেকৈ দীঘলীয়াকৈ পিচিছোঁ, তেতিয়া মাজৰ যিখিনি গুটি অংশ সেইখিনি ৰৈ যাব, অৰ্থাৎ গুটিখিনি আমি ব্যৱহাৰ নকৰোঁ, তথাপিও দুই এটা গুটি গ'লেও একো নহয়। এয়া মোৰ তিয়হখিনি ৰুকি লোৱা হৈ গ'ল। এতিয়া মাছকেইপিচ ফ্ৰাই কৰি ল'ম। মাছ ফ্ৰাই কৰিবৰ কাৰণে এয়া কেৰাহীত জোখমতে মিঠাতেল দি লৈছোঁ। তেল গৰম হোৱাত ইয়াতে মাছকেইপিচ দি লৈছোঁ আৰু এতিয়া অলপ হাফ ফ্ৰাই কৰি ল'ম। বহুত বেছি ফ্ৰাই নকৰোঁ। যদি আপোনালোকে বেছিকৈ ফ্ৰাই কৰিলে খাই ভাল পায় তেতিয়াহ'লে অলপ বেছিকৈ ফ্ৰাই কৰি ল'ব, কিন্তু আঞ্জা মাছবিলাকত হাফ ফ্ৰাই কৰি দিলে আঞ্জাখনৰ সোৱাদটো বেছি ভাল হয়। এয়া অলপ ফ্ৰাই কৰি লোৱাৰ পিছত মই কাঢ়ি ৰাখিছোঁ। ঠিক একেদৰে বাকী কেইপিচ মাছো ফ্ৰাই কৰি ল'ম। মাছ ফ্ৰাই কৰাৰ তেলখিনিতে মই এয়া অকণমান মেথিগুটি দিছোঁ, প্ৰায় সৰু চামুচেৰে আধা চামুচমান। মেথিগুটিখিনি ফুটি অহাত ইয়াতে ৰুকি লোৱা তিয়হখিনি দি দিছোঁ। ঘনাই এনেকৈ লৰাই দিব। এতিয়া আমি তিয়হখিনি অকণমান সময় ভাজি ল'ম যাতে ইয়াৰ কেঁচা গোন্ধটো নোহোৱা হয়। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ আৰু মন কৰিছে তিয়হৰ পৰা যিখিনি পানী ওলাইছিলে সেই পানীখিনিও মই ইয়াতে দি দিছোঁ। এনেদৰে মাজে মাজে লৰাই থাকিব আৰু কেইমিনিটমানৰ কাৰণে তিয়হখিনি ভাজি ল'ব। লগতে জোখমতে হালধি আৰু প্ৰয়োজন অনুসৰি নিমখ দি ভালদৰে এবাৰ লৰাই লৈছোঁ। যিহেতু আমি তিয়হখিনি ৰুকি দিছোঁ সেইবাবে সিজোতে বহুত বেছি সময় নালাগে। খুব কম সময়তে আপোনালোকে এই আঞ্জাখন ৰান্ধি খাব পাৰে। আৰু এয়া দেখিছে প্ৰায় ভজা হৈ গৈছে, তেল বিৰিঙি আহিছে। এতিয়া ইয়াতে মই পানী যোগ কৰিম আৰু ইয়াত মই গৰম পানীয়ে ব্যৱহাৰ কৰিছোঁ। পানী আপোনালোকে নিজৰ জোখমতে দি ল'ব, আঞ্জাখন যিমান পাতল বা ডাঠ কৰিব বিচাৰে। কিন্তু এই আঞ্জাখন অকণমান পাতল হ'লেহে খাই বেছি ভাল লাগে, সেইকাৰণে মই অকণমান বেছিকৈয়ে পানী দিছোঁ। এয়া মন কৰিছেই। ভালদৰে এবাৰ লৰাই দিছোঁ। পানী দিয়াৰ পিছত গেছৰ ফ্লেমটো হাই কৰি দিব আৰু হাই ফ্লেমতে এটা উতল আহিবলৈ দিব। এয়া দেখিছে আঞ্জাখিনি ধুনীয়াকৈ উতলিছে। এইখিনি সময়তে মই আগতে ফ্ৰাই কৰি থোৱা মাছকেইপিচ দি দিছোঁ আৰু মাছ দিয়াৰ পিছত বেছিকৈ লৰাই নাথাকিব। এয়া এবাৰ মাত্ৰ এনেকৈ লৰাই দিছোঁ আৰু ঢাকনি লগাই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ আৰু মিডিয়াম ফ্লেমতে এতিয়া উতলি থাকিবলৈ দিম। যিমানেই আঞ্জাখন উতলাব সিমানেই সোৱাদ হয় খাবলৈ, গতিকে অকণমান সময় এতিয়া উতলাই থাকিম। সেইখিনি সময়তে মাছখিনিও ধুনীয়াকৈ সিজি উঠিব। এয়া মই আঞ্জাখন অলপ সময় উতলাই ল'লোঁ। এতিয়া নমোৱাৰ আগে আগে ইয়াতে নেমু ৰস যোগ কৰিছোঁ। ইয়াত মই এফাল নেমু এনেকৈ ৰস উলিয়াই ইয়াতে দি দিছোঁ। এবাৰ লাহেকৈ লৰাই দিছোঁ আৰু এতিয়া আঞ্জাখিনি আকৌ ৩-৪ মিনিটমানৰ কাৰণে উতলিবলৈ দিম। এই আঞ্জাখিনি ভালদৰে উতলাই লোৱা হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু ঢাকনিখন লগাই 10 মিনিটমানৰ কাৰণে এনেদৰে থৈ দিব, তাৰপিছতে পৰিৱেশন কৰিব। এতিয়া বাতি এটালৈ অকণমান উলিয়াই লৈছোঁ। এনেদৰে তিয়হৰ লগত মাছৰ আঞ্জা আমাৰ ঘৰত প্ৰায়ে বনাই থকা হয়। আজি আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। নিশ্চয় এদিন বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। আচলতে তিয়হৰ লগত বনাইছে বুলি যদি আপুনি নকয় তেতিয়াহ'লে গমেই পোৱা নাযায়, খাবলৈ ইমানেই ভাল হয়। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব আপোনাৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ মাজত। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।